জিলাখনত বিভিন্ন অঞ্চলত ভুৱা চিকিৎসকৰ ভুৱা চিকিৎসকে কৰি থকা ভুৱা চিকিৎসা আৰু তাৰ ফলত সাধাৰণ ৰাইজক অৰ্থিকভাৱে হাৰাশাস্তি কৰা এনেকুৱা আমাৰ ওচৰত অহা অভিযোগৰ ভিত্তিত আমি এটা বিশেষ অভিযান চলাইছিলো আৰু সেই অভিযানটো চলিছিলে শিলচৰ চহৰৰ অম্বিকাপটী অঞ্চলত আৰু তাত এটা ক্লিনিক আছে ক্লিনিকটোৰ নাম হেল্ডি ইউনিক লাইফ ক্লিনিক সেই ক্লিনিকৰ আঁতৰিকেইটা আমি অভিযান চলাওঁ আৰু অভিযান চলোৱাৰ কাজত তেওঁ এজন ভুৱা চিকিৎসক তেওঁৰ নাম বিপুল চন্দ্ৰ নাথ আৰু তেওঁ নিজকে ডক্তৰ বি চি নাথ বুলি তাত এটা চেম্বাৰ বহুদিনৰ পৰা তেওঁ চলাই আছিলে আৰু তেওঁ হৈছে এজন অতি মানে সাধাৰণ ব্যক্তি আৰু তেওঁ মাত্ৰ মেট্ৰিক পাছ কৰিছে তেওঁ কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা আৰু অৰ্হতা নোহোৱাকৈ তেওঁ এই ধৰণৰ এটা ভুৱা চিকিৎসাৰ এটা ৰেকেট তেওঁ বহুত দিনৰ পৰা চলাই আছিলে আৰু যাৰ যোগেদি তেওঁ সাধাৰণ ৰোগীসকলৰ পৰা ৰোগীসকলক হাৰাশাস্তি মানে আৰ্থিকভাৱে তেওঁলোকক তেওঁলোকক শোষণ কৰিছিলে গতিকে খবৰটো পোৱাৰ লগে লগে আমি তেওঁ মানুহজনক আনি সোধ পোছ কৰোঁ আৰু সোধ পোছ কৰা কালত বিভিন্ন ধৰণৰ আপত্তিজনক নথি পত্ৰ মানে তেওঁ ভুৱা চিকিৎসাৰ নামত কিছুমান নথি পত্ৰ বনাই লৈছিলে সেই ষ্টাম ইত্যাদি পেট ইত্যাদি আমি সকলোবিলাক জব্দ কৰিছোঁ আৰু এই সংক্ৰান্তে এটা মোকৰ্দমা ৰুজু কৰিছোঁ শিলচৰ থানাৰ আৰু মুকলদমাৰ নম্বৰ হ'ল নাইন ছেভেন এইট ডব্লিউ টুৱেণ্টি ফাইভ এই মুকলদমাটো ৰুজু কৰি তেওঁৰ বিৰুদ্ধে আমি আইনী ব্যৱস্থা গ্ৰহণ কৰি যাৱতীয় অনুসন্ধান আমি আৰম্ভ কৰিছোঁ আৰু এতিয়ালৈকে আমাৰ এই যি ভুৱা চিকিৎসাৰ বিৰুদ্ধে চিকিৎসকৰ বিৰুদ্ধে যি অভিযান চলি আছে এক এখেতকে ধৰি আমাৰ তেৰজন ভুৱা চিকিৎসকক আমি ইতিমধ্যে এৰেষ্ট কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছোঁ আৰু এনেকুৱা ভুৱা চিকিৎসকে দি বিভিন্ন অঞ্চলত কিছুমান গাঁৱলীয়া এৰিয়াও হয় আৰু কিছুমান ছেমি আৰবান এৰিয়াটো তেওঁলোকে ভুৱা চিকিৎসা চলাই আছিলে তেওঁলোকৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা লৈছোঁ আৰু এনেকুৱা যিকোনো তথ্য যেতিয়া আমি লাভ কৰিম তেওঁলোকৰ বিৰুদ্ধেও আহ সাক্ষী প্ৰমাণ পোৱাৰ পিছত যাৱতীয় আইনগত ব্যৱস্থা তেওঁলোকৰ লোকৰ বিৰুদ্ধে ল'বৰ কাৰণে আমি তৎপৰ হৈ আছো